আমি পূৰ্বতে কৈছিলোঁ যে উজনি অসমত কংগ্ৰেছ প্ৰায় নিশ্চিহ্ন হ'ব, নিৰ্বাচন আগতো কৈছিলোঁ, কাৰণ তেওঁলোকে ইমান দিন শাসন কৰি জনসাধাৰণক যিমানখিনি জনসাধাৰণৰ হৈ কাম কৰিছিলে তেওঁলোকে নকৰিলে, দুৰ্নীতি ভ্ৰষ্টাচাৰে পচাই পেলালে, অসমখন বহুত তললৈ লৈ গ'ল, আৰু সেইকাৰণে কংগ্ৰেছৰ প্ৰতি জনসাধাৰণৰ আস্থা নাইকিয়া হৈ গৈছে। আৰু আমাৰ চৰকাৰে যোৱা 5 বছৰৰ কাৰ্যকালত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নেতৃত্বত আৰু বৰ্তমান মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত যিখিনি উন্নয়নমূলক কাম ধাৰাবাহিকভাৱে কৰিবলৈ সক্ষম হৈছে, তাত ৰাইজ, সকলো ৰাইজ সুখী আছে, আৰু জনসাধাৰণে এই ভাৰতীয় জনতা পাৰ্টি চৰকাৰ নেতৃত্বাধীন চৰকাৰখনক আৰু অধিক শক্তিশালী কৰিব, সেইকাৰণে সকলোৱে দল ত্যাগ কৰিছে, আৰু বিভিন্ন দল ত্যাগ কৰি এতিয়া শিৱসাগৰতো আজি তাৰিখত ৰাইজ দলৰ বহু নেতাই যোগাযোগ কৰি আছে, তেওঁলোকেও সেই দল ত্যাগ কৰি ভাৰতীয় জনতা পাৰ্টিৰ লগত চামিল হৈ অসম ৰাজ্যখন উন্নয়নৰ দিশত তেওঁলোকে সহযোগ আগবঢ়াব। নাই, তেওঁৰ কথাটো আমি এতিয়ালৈকে আমি তেওঁৰ লগত এই যোগদান বা কিবা কথা আমি পতা নাই, অখিল গগৈ কথাটো বেলেগ, কিন্তু তেওঁ দলৰ কৰ্মী, বহুতে যোগাযোগ কৰি আছে আজি তাৰিখলৈ, হয় তেওঁলোক অহাৰ এটা প্ৰক্ৰিয়া আৰম্ভ হৈছে, গতিকেলৈ আমি ভৱিষ্যতে ভাবোঁ অসমখনক আমি আহ্বানজনক জনাইছোঁ যে সকলো আহক, সকলো দলৰ কৰ্মী আহি আমি অসমখন আগবঢ়াই নিব লাগে, আমি অসমখন ভাৰতবৰ্ষৰ 5খন ৰাজ্যৰ এখন কৰিব লাগে, তাৰ কাৰণে দিন ৰাত কাম কৰিব লাগিব। উপ নিৰ্বাচন ভাৰতীয় জনতা পাৰ্টি আটাইকেইখন নিশ্চিত জয়ী আজি তাৰিখতে ক'লোঁ, গতিকে ইয়াতে কোনো চিন্তা কৰা প্ৰশ্ন নাই। সুশান্ত গোহাঁই যদি জিকে এইবাৰ নিৰ্বাচনত, তেতিয়া আপোনাৰ মন্ত্ৰিত্বৰ প্ৰতি কিবা সেইবিলাক ভাৰতীয় জনতা পাৰ্টি কোনো বিধায়ক মন্ত্ৰী এইবিলাক কথা চিন্তা নকৰে, ভাৰতীয় জনতা পাৰ্টি বিধায়ক মন্ত্ৰী হ'লে কাম কৰি যায় দিনে ৰাতিয়ে, দলে যি দিব মুখ্যমন্ত্ৰীয়ে যেনে দায়িত্ব দিব ঠিক তেনেধৰণে কাম কৰি যায়, এইটো আৰু ইয়াতে আমি কৈছোঁ যে এইটো পাৰ্টি বেলেগ দলতকৈ এইটো এটা ডিফাৰেঞ্চ। বহুত গাঁৱত এতিয়া কাৰেণ্টৰ অভাৱ, এতিয়ালৈকে কাৰেণ্টৰ নাই, কাৰেণ্টৰ ব্যৱস্থাটো আগতকৈ ভাল হৈছে, আৰু আমাৰ মন্ত্ৰী বিমল বাই দায়িত্ব লৈছে, তেওঁ দেখিছে দিন ৰাত একাকাৰ কৰি কাম কৰি আছে বিভাগটোক, আমাৰ অন চ'ৰ্চ অলপ পাৱাৰ আমাৰ বঢ়াবৰ কাৰণে চেষ্টা কৰি আছে, গতিকেলৈ আমি ভাবোঁ পাৱাৰ এতিয়া গাঁৱে ভূঞে আমি এইটো এতিয়া ট্ৰান্সফৰ্মাৰ ডেমেজ হ'লে আমি লগে লগে দিব পৰা অৱস্থাত আছোঁ, আৰু এতিয়া আকৌ জানিবলৈ ভাল পাব যে এতিয়া বহু লেফ্ট আউট গাঁৱত পুনৰ কেন্দ্ৰীয় চৰকাৰে অনুমোদন দিছে সৌভাগ্য আঁচনিৰ জৰিয়তে।